এখন দুখন নহয় সাতখন গামোচা পিন্ধি অতিষ্ঠ জুবিন। অসমীয়া মানুহৰ গামোচা পিন্ধাওঁতেই বেছি সময় যায়। অসমীয়া মানুহ মানে গামোচা পিন্ধাওঁতে বহুত সময় যায়, কাম বন নকৰে, কাম বন বেছি নকৰে, মানে চান্স পালে গামোচা পিন্ধালে। বিহু মঞ্চত পুনৰ জুবিনৰ ক্ষোভ। এয়া জাজিৰ বিহু মঞ্চত জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। জুবিনে গাই গৈছে এটাৰ পিছত আনটো জনপ্ৰিয় গীত। কিন্তু তাৰ মাজতে জুবিনৰ সংগীতানুষ্ঠান ৰখাই আয়োজক মণ্ডলীয়ে আৰম্ভ কৰিলে গামোচা পিন্ধোৱা পৰ্ব। শীৰ্ষৰ এইজন বিষয়ববীয়াই পিন্ধালে প্ৰথমখন গামোচা, ফটোৰ বাবে দিলে পজ। এইবাৰ আয়োজকসকলৰ মাজৰ শাৰী পাতি এইকেইজন আহিল গামোচা পিন্ধাবলৈ। চাৰিখনকৈ গামোচা পিন্ধালে, তাৰপিছতো জুবিনক গান গাবলৈ দিয়া নাই। গামোচা লৈ শাৰী পাতিছে এই দুজনে। এইজনে আকৌ সন্মুখৰ পৰা গামোচা পিন্ধাব নোৱাৰি কাষৰ পৰাই গৈ পিন্ধাই দিলে গামোচাখন। এক দুই তিনি চাৰি পাঁচ ছয় সাত, মঞ্চতে খং উঠি গ'ল জুবিনৰ। আৰু তাৰপিছত কি ক'লে শুনক। কাম বন বেছি নকৰে, মানে চান্স পালে গামোচা পিন্ধালে মোক গামোচা নালাগে, এইবিলাক ভাল লাগে। ইয়াছ, আই লাভ ইট, থেংক ইউ, লাভ ইউ, ৱেষ্টেজ অফ টাইম। এটা গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰাৰ পিছত আকৌ স্বভাৱসুলভ কথাৰেই জাজিবাসীক কি ক'লে জুবিনে শুনক। জাজিখন ঠিকে আছেনে? এম এল এ মন্ত্ৰীয়ে কাম কৰিছে নাই? ইয়াত নাই কৰা জাজি দিবা, নাই কৰা, মই জানো মই আহিব লাগিব। উপায় নাই, পুনৰ আৰম্ভ হ'ল সংগীতানুষ্ঠান। ইফালে বঙাইগাঁৱৰ জেলকাজাৰ পাতগিৰিপাৰৰ ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত শিল্পী মৌচুম গগৈক মঞ্চতে অভব্য আচৰণ কৰে এজন যুৱকে। গীত গাই থকাৰ মাজতেই অশ্লীল কথাৰে মৌচুম গগৈক সকীয়াই দিয়া এই যুৱকজনৰ কাণ্ডত গীত পৰিৱেশন স্তব্ধ কৰি মৌচুম গগৈয়ে কি ক'লে শুনক। এক্সুৱেলি উদ্যোক্তা কোন হয়, এখেত কোন হয়, এখেত কোন হয়নো? আচ্ছা, কি গান গাব লাগে তাৰমানে? মোক মাতিছিলে কিয় তেনেহ'লে? মই নিজৰ গান গাইছোঁ। অৱশ্যে আয়োজক মণ্ডলী আৰু স্থানীয় ৰাইজে শিল্পী মৌচুম গগৈক অপমান কৰা এই যুৱকজনক লপা থপা দি ভালকৈ অপ্যায়ন কৰিলে আৰু শেষত মঞ্চত উঠি শিল্পীগৰাকীক ক্ষমাও খুজিলে আয়োজক মণ্ডলীয়ে। এটা অনাংকিত ঘটনা যিটোৰ কাৰণে আমি খুব উদযাপন সমিতিৰ তৰফৰ পৰা খুব লজ্জিত হৈছোঁ, আৰু সেয়ে আমাৰ মৰমৰ ভাইটি মৌচুম গগৈ তথা কলাকুশলী শিল্পীসকল সকলোৰে ওচৰত আমি
জেলকাঝার পাতগিরিপাড়া রঙালী বিহু উদযাপন সমিতির তরফের পর আমি ক্ষমা প্রার্থনা মাগিছো। ব্যুরো রিপোর্ট, নিউজ লাইভ।